ओके फाइन गाइस আমি ইয়াৰ পৰা ওলাওঁ চব ৰেডি এতিয়া ঠাণ্ডা বঢ়িয়া ঠাণ্ডা অবে বাইকখন অনে হৈ আছে বেটেৰী ডাউন হৈ গ'লে চেছ আৰু কালি হোমষ্টেত আছিলোঁ ফোন নাম্বাৰ দিয়া আছে 9833349853 বাই থেংক ইউ Happy journey and থেংক ইউ পৰশু ফিৰিছে কি ভিউ বে কালি ৰাতি আহোঁতে একো এনজয় কৰিব নাপালোঁ ভিউ এতিয়া চব এনজয় কৰি গৈ থাকিম মজাকৈ আৰু 7টা বজাত ওলাই আহিলোঁ মই 5টা বজাত উঠিছিলোঁ কিন্তু সুধীপ আৰু ৰাজদীপ নুঠেহেঁতে শুয়ে থাকে অলপ শুৱা দিয়া বোলে চেচেইচোন এনেকৈ হ'লে তো এতিয়া আমি জল্দি যাওঁ চেলাপাছত সোনকালে পাব লাগিব তাত অলপ ফটো উঠিব লাগিব আৰু আমাৰ টাৱাং এইটো ছেকেণ্ড ডে 2 প্ৰথম দিনা আমি গুৱাহাটী টু ধিৰাং আহিলোঁ কালি ধিৰাঙত ষ্টে কৰিলোঁ আৰু আজি ধিৰাং টু টাৱাং দেন কাইলৈ আমাৰ টাৱাঙত এক্সপ্ল'ৰ কৰিম দেন আমি কাইলৈ টাৱাং এক্সপ্ল'ৰ কৰিম আৰু নেক্সট ডে টাৱাং টু ধিৰাং ছেম বেক বম ভিউ বম মজা সেইকাৰণে টাৱাং মই প্ৰতি বছৰে আহোঁ অহা জেগাত আহিম কিন্তু যোনটো জেগাত ভাল লাগে সেইটো জেগাত আহিম ন অলপ অফৰোড পাই যাওঁ এতিয়া ৰাস্তা ভাল আজিৰ দিনটো ৰাস্তা ভাল কালি বহুত বেয়া আছিলে ৰাস্তা তো ব্লগ তেনেকৈ নবনালোঁ মই ৰাতি আজি ব্লগটো ভাল কৰিব ট্ৰাই কৰিম অলপ লং কৰিবলৈ লাইক 10-15 মিনিটমান কৰিব নহ'লে এনেই মোৰ ব্লগবোৰ ছুটি হয় ন এইকেইদিন অনলি বাইক চলাম আৰু ভিউ চাম বাকী লাইফত যি হৈ থাকক কেছ নাই আৰু আমি 6জন আহিছোঁ আগৰ RC200 গৈছে RC200ৰ নাম নক'লে হ'ব সুদীপ অভিয়াছলি দেন আমি হিমালয়ানত আছোঁ ৰাজদীপ আৰু মই এক ছেকেণ্ড আৰু এনিছত আছে চান্তানু এণ্ড সুমন জিক্সাত আছে জয়ন্ত তো আমি 6জন আহি আছোঁ ধুনীয়াকৈ তাত ৰাইড মাৰি আছোঁ এই সুদীপে লেটাৰা ফালিছে বে ই ক'ত আছে এই ইয়াত আছে এই বৈদ্য ভাল লাগছে এই আগত যে বগা দেখা পাইছে কেমেৰা নাহিব চাগে মই চকুৱে দেখি আছোঁ তো এই বগাখিনি হ'ল চেলাপাছ তো আমি চেলাপাছ সেইখিনি ক্ৰছ কৰি যাব লাগিব সেইখিনি টাইমত মজা লাগিব তো তাতে আমি ফটো উঠাব লাগিবই অ'কে ফাইন ফিল আপ কৰি ল'লোঁ আমি গোটেইকেইজনে ফুল টেংক এতিয়ালৈকে 3বাৰ ফিল আপ কৰিলোঁ য়েছ নৰ্মেলত কৰিলোঁ বালিপাৰা আৰু এতিয়া ধিৰাং নেক্সট আমি ফিল আপ কৰিম টাৱাঙত জাষ্ট ধিৰাং পালোঁ আৰু আমি আগতে কোনখিনিত থাকোঁ দেখাই দিছোঁ এই কুকুৰটো ধুনীয়া লাগিছে আৰু আমি আগতে থাকোঁ এইখিনিত এই যোনটো ৰাইট চাইডে আছে ন এই চাইডে থাকোঁ আগতে আহা সুদীপ আহা কি ধুনীয়া জেগা কি ধুনীয়া অলপ আগত গৈ কিনি ব্ৰেকফাষ্ট কৰি লওঁ তো নহ'লে চেলাপাছলৈকে একো খাবই নাপাম চেলাপাছ পোৱাৰ পিছতে খাব পাম টাইম আমাৰ 1.5 ঘণ্টামান লষ্ট হৈ গ'ল মানে খানা বনাইছিলে পূৰা গৰম বনাই দিলে তো চেলাপাছ দূৰ আছে 51 মান আছে আৰু টাৱাং আছে 118 কিলোমিটাৰ তো গোটেইখিনি আপ এতিয়াৰ পৰা সেইকাৰণে খাই লোৱাটো ভাল কাৰণ চেলাপাছ প্ৰায় 40 কিলোমিটাৰ যোৱাৰ পিছতে কিবা খাবলৈ পাম সেইকাৰণে এইখিনি চেলাপাছখিনি নেকি হয় এইখিনিয়ে হ'ব লাগে মোৰ মতে মানে এইটো পাহাৰে হয় আৰু লাষ্ট টাইম আহোঁতে এইবিলাক গোটেই বৰফে ঢাক আহিছিলে আৰু এবাৰ নাই ইমানটা অকল পাহাৰকেইটাত আছে অলপ শান্তি কমচে কম চেলাপাছ পোৱাৰ পিছত অলপমান বৰফ হ'ব নেকি গৈছিলে গম পাম অলপ বৰফ পাইছোঁ আৰু ৰাস্তাই এয়া কাষে অলপ পিছত গোটেই ৰাস্তাৰ মাজতে পাই যাম
এই ফ্লেগকেইটা মজা লাগে কিন্তু টাৱাং আহিলে মানে অৰুণাচল এফালে আহিলে অৰুণাচল টাৱাং হওক দিৰাং হওক মানে মেচুকা হওক এই ফ্লেগকেইটা মজা লাগে চাই কিনি পুৰা কালাৰফুল নাই সেইকাৰণে ভাল লাগে সেক্সি ভিউ কালি যেতিয়া ভালুকপুঙত মানে কৰোণা ভাইৰাছ হৈছে নাই এইটো চেক কৰিছিলে ন তো এণ্টি কৰোঁতে চেক কৰিছে তেতিয়া ৰাজদীপৰ বেয়া ভয় তাৰ মানে অলপ জ্বৰ হৈ আছিলে ন তাৰ বেয়া টেনশ্যন তাৰ পালে নেকি বুলি কৰোণা ভাইৰাছে তাৰ জ্বৰ চৰ চব ঠিক হৈ গ'ল আৰু সেয়া চেলাপাছ পালোঁ কওঁতে চেলা 1 কিলোমিটাৰ এয়া 1 কিলোমিটাৰ এতিয়া চেলাত অলপ টাইম ৰখিম তাৰপিছত গৈ থাকিম বাকী ভাল লাগিছে সুদীপ প্ৰথম চেলাপাছ পালে সি উইনাৰ মানে ৱেলকাম টু টাৱাং তুমি উইনাৰ নেকি তুমি প্ৰথম পাই গ'লা যে হা তুমি এক্টৰ নেকি হিৰো মানে ল'ৰা চেলাপাছ ইয়াত লগোবিলাক কিয় লগাই থৈছে এনেই দেখিব বেয়া লাগি আছে লগালে এনেকুৱা ছাইডত লগাব লাগে তাত লগাইছে একো দেখিয়ে পোৱা নাই কি লিখা আছে ইয়াত দাদা আপুনি ক'ৰবাত যাব নেকি টাৱাং যাব ন ঠিক আছে 600 টকা ভাড়া লাগিব ইয়াৰ পৰা টাৱাঙলৈ অবে লংগি পিন্ধি আহি গৈছে এইটো হ'ল চেলালেক্স এনেকুৱা অৱস্থা হৈ থাকে মই যেতিয়া আহোঁ তেতিয়াই এনেকুৱা অৱস্থা হৈ থাকে অবে বৰফ আছেচোন এই ব্লেক আইচটো বম লেতেৰা হয় এই বানপানী বানপানী এই হিমালয়নৰ এইটোৱে ফাইদা আৰু সেই চেলালেকৰ অৱস্থা বৰফ চব জুলাই মানত আহিব লাগে তেতিয়া খোলা থাকে চেলালেকটো মজা লাগে চাই অলপমান এডভেঞ্চাৰ নহ'লে কিহৰ ৰাইড না এডভেঞ্চাৰ হ'ব লাগে তেতিয়াই ৰাইড কৰি ভাল লাগে এক্সট্ৰিম হ'লে বেয়া হৈ যায় আৰু চবচে মোৰ লাইফত এক্সট্ৰিম ৰাইড আছিলে মেচুকা ৰাইডটো চবচে এক্সট্ৰিম লাষ্ট টাৱাঙতেতো বৰফ আছিলে বৰফত পৰোঁ একো নাই কেছ নাই 2-3 বাৰ পৰি মেলি গৈ আছিলোঁ কিন্তু মেচুকাটো বহুত এক্সট্ৰিম আছিলে কাৰণ ক্লাউড ব্লাষ্ট আছিলে তো সেইকাৰণে গোটেই লেণ্ডশ্লাইড হৈ কিনি আমাৰ গাতে পৰিছে বুলি ক'লেও বেয়া নহয় এটা দুটা আহিল গোটেই তো চব চাইডে এনেকৈ লেণ্ডশ্লাইড হৈ গৈছিলে না তো বাচি আহিলোঁ সেইটো মোৰ ভিডিঅ' নকৰিলোঁ একচুৱেলি মই তেতিয়া মোৰ এছ জে কাম আছিলে আৰু এছ জে কামটো ৱাটাৰপ্ৰুফ কেচিং লগাই থোৱা নাছিলে সেইকাৰণে মই বেগত ভৰাই থৈ দিছিলোঁ অ'কে বঢ়িয়া কি ভিউ কি ধুনীয়া ভিউ তো ইয়াত চাহ খাই লওঁ Follow me around, yeah. Can't
এতিয়া অলপ বাইকখন ৰাতিপুৱা চলাব দিওঁ মই অলপ বহোঁ মজাকৈ জেছমেণ্ট ৱাৰ্ড মেম'ৰিয়েললৈকে চলাওঁগৈ তাৰপিছত মই আকৌ চলাম ব্লগিং কৰিব লাগিব কাৰণ ব্লগিং কৰিব লাগিব ন তো চলাব লাগিবই জেছমেণ্ট ৱাৰ্ড মেম'ৰিয়েলৰ পৰা ওলালোঁ জাষ্ট জাঙলৈ আছে 20 কিলোমিটাৰ হাৰ্ডলি মই আজি কি পিন্ধি আহিছোঁ প্ৰথম এটা টি চাৰ্ট মানে ফুল টি চাৰ্ট হয় গোটেইকেইটা ফুলেই হয় ছেকেণ্ড আৰু এটা মানে চুৱেটাৰ লেখীয়া তাৰপিছত তাৰপিছত আকৌ চুৱেটাৰ তাৰপিছত জাম্পাৰ তাৰপিছত আহিলে ট্ৰেকশ্বুটটো তাৰপিছত ৰাইডিং জেকেট কেনে দিছোঁ আৰু পেণ্টৰ হ'ল কথা প্ৰথম হ'লে আণ্ডাৰৱে ছেকেণ্ড আহিলে হাফ পেণ্টটো তাৰপিছত আহিলে জিন্সটোৱে অলপ ওলাই আহিছে তাৰপিছত মই এইটো ট্ৰেক পেণ্টটো মই য'তেই আইডমাৰ মই ট্ৰেক পেণ্ট পিন্ধোঁৱে মানে মোৰ ভৰিকেইটা অলপ ক্ষীণ ন সেইকাৰণে জিন্স পিন্ধিলে ভাল নালাগে মোৰ টাইম বহুত বেছি হোৱা নাই জাং পালোঁ জাষ্ট খালি যাব মন যোৱা নাই একচুৱেলি আগলৈ মানে জাঙতে থাকি দিওঁ নেকি ভাবি আছোঁ তাকে কি হয় 3টা বাজি গৈছে বেছি টাইম হোৱা নাই টাৱাং বিন্দাছ পাই যাম বাৰু যাওঁ বুলি ভাবিলে তো গাইছ আমি যাওঁ ৰুম ল'লোঁ এণ্ড আজি ইয়াতে থাকিম আজিও কাইলৈও ইয়াতে থাকিম কিয় মানে কাইলৈ টাৱাং এক্সপ্ল'ৰ কৰিম দেন এক ছেকেণ্ড ওপৰত উঠিলোঁ ন চব ভাগৰ লাগি গ'ল মানে ইয়াৰ অক্সিজেনটো কম ন আমাৰ কাৰণে আমি এইটো ডাউনত থাকোঁ ন তো আসামত ইমান প্ৰব্লেম নাই ইয়াততো বহুত প্ৰব্লেম অক্সিজেন উশাহ লোখা ইয়াত ইমানো বেছি প্ৰব্লেম অলপমান প্ৰব্লেম আৰু কি হয় ইয়াত ৰুম ল'লে কি লাভ হয় যেতিয়া ৰিটাৰ্ণ দিৰাং যাম ন তো ওচৰ হৈ যায় টাৱাঙৰ পৰা আহোঁতে প্ৰায় 2 ঘণ্টামান লাগি যায় নেকি তো ইয়াৰ পৰা সেইটো 2 ঘণ্টাটো মাইনাছ হৈ যায় সেইকাৰণে চলাবছ এনেকৈ গোটেইখিনি মানে ভালকৈ এনজয় কৰি যোৱা হৈ যায় সেইকাৰণে আৰু বাকী এয়া এতিয়া আমি ৰাইডৰ পিছত সদায় পাৰ্টি কৰোঁ ৰাইড শেষ হোৱাৰ পিছত এতিয়া পাৰ্টি হ'ব সেইকাৰণে বাই গাইজ নেক্সট ব্লগত লগ পাম বাই